डिब्रुगढ़ चाउलखोवात भयंकर घटना दुर्बृत्तই জ্বলাই দিলে এটা বাসগৃহ অগ্নিকাণ্ডত যা যায় বাসগৃহটো প্রায় 10 লক্ষাধিক টকার হা সম্পত্তি ভস্মীভূত মৃত্যু কেবাটাও পশুধনৰ ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত অগ্নিকাণ্ডৰ সময়ত ঘৰত নাছিল কোনো লোক দেখাইছো সমগ্র দৃশ্য ডিব্রুগড় চাউলখোৱাত ভয়ঙ্কর ঘটনা দুর্বৃত্তই জ্বলাই দিলে এটা বাসগৃহ অগ্নিকাণ্ডত যা যায় বাসগৃহটো প্রায় 10 লক্ষাধিক টকার হা সম্পত্তি ভস্মীভূত মৃত্যু কেবাটাও পশুধনৰ ঘটনাস্থলীত আরক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত অগ্নিকাণ্ডৰ সময়ত ঘৰত নাছিল কোনো লোক घर आ ज्वलाई दिले सर घर पार्टी গোটেই ঘর একদম সবজি সব কাটি দিলে মাছ পয়লা 10 কেজি আছিল সেখানেও লোক হল আই গধূলিও আছে রাতে 11টামান বজাত আছে আমি পার্টি খাব গেছো তো মানুষ ইয়ার খবর দিছে পায় নাই বলে আই সব বস্তু হেই কইছে আপনার ঘর আহিয়ে থাকে এনেকে মারিম বলি কালি দিনটো রাতিবি দুবার আহিছে কাটি মারিম কছে হাজবেন্ডকও দাও লগাই দিছে घर तो जला दुकान गोटे बस्तु सब पेल दिले गधूल हाथ छहजार मान टकर मालू आनी चेकर फेकर सब ज्वल दिले गोटे बस्तु ज्वल दिले अपना आजिम क्या जेहंग मजद क्या गोटे ज्वल कि टकर क्या क्षति मिनिमाम दस ऊपर 10 लाख ऊपर हम मैं केस पैसा आपनर सोनर बस्तु आ ছাগলী 18 জনী জ্বলিছে বহুত বেয়াকে ছাগলী কেইজনী জ্বলিছে আপোনাৰ।